টিম্পু বৰুৱা মানে এনেকুৱা এজন ব্যক্তি, খাই পাঠশলা বুলি ক'ব লাগিব মানে। যেতিয়াৰ পৰা মই ভিডিঅ' বনা আৰম্ভ কৰিছিলোঁ, মই তেতিয়া মানে ভাবিছিলোঁ মনতে মানে এদিন নহয় এদিন মানে কি ডিম্পু বৰুৱা লগ কৰিম আৰু কথা পাতিম, ভিডিঅ' বনাম ভাবিছিলোঁ। মানে কি ইউটিউবত অহাৰ কাৰণে মই মানে ভাবিছিলোঁ, মানে এটা আশা আছিলে, সকলোৱে মানে ভাবে ইউটিউবৰ জগত মানে ডিম্পু বৰুৱাৰ নিচিনা মানুহ নাই, আৰু ময়ো ভাবোঁ। আৰু মই ডিম্পু বৰুৱাক বহুত ভাল পাইছিলোঁ আৰু বহুত ডিম্পু বৰুৱা ভিডিঅ' বহুত চাইছিলোঁ আৰু বহুত এতিয়াও চাই থাকোঁ। কিন্তু মানে তাৰ এটা শেহতীয়া এটা ভিডিঅ'য়ে মানে মোক বহুত বেয়া লাগিল, আৰু ভবা নাছিলোঁ মানে ডিম্পু বৰুৱা মানে এনেকুৱা এজন ব্যক্তি, মানে খাই পাঠশলা বুলি ক'ব লাগিব মানে। হয়তো আপোনাৰ বহুতে বেয়া পাব মানে, এতিয়া ক'ব পাৰে চাগে মানে কি তই ডিম্পু বৰুৱা মানে এঠেঙৰ পানীও নহয়। সেইটো কোৱা কাৰণটো হ'ল, নিশ্চয় আপোনালোকে যদি ভিডিঅ' চাইছে নিশ্চয় গম পাইছে, বৰ্তমান সময়ত এখন অসমীয়া ছবিয়ে মানে ৰাঘৱে গোটেই বিতৰ্ক সৃষ্টি কৰি আছে, আৰু লগতে মানে সেই আমাৰ ইউটিউবাৰবিলাকক মানে তামান কাইজা লগাই মাৰিছে মানে। ইজনে সিজনক কামুৰিছে, সিজনে ইজনক কামুৰিছে, মানে কি চব মানে কি কামোৰা কামুৰি হৈ গৈছে। আৰু চাওক ডিম্পু বৰুৱা কেনেকুৱা মানুহ, তেওঁক যতীন বৰাই মাতিছে ফিল্মখন চাবলৈ, আৰু তেওঁ ফিল্মখন চাবলৈ বহি আছে, আৰু সেইখিনি সময়ত মানে কি যিখন ফিল্ম চাবলৈ ফকটীয়াত চাব আহিছে যিখন ফিল্ম, আৰু সেই ফিল্মখনৰ প্ৰচাৰ কৰা মানুহজনকে বেয়াকৈ কৈছে। তাহাঁত মানে কি শুনা চিম্পুল, কিন্তু ভাবিলে বহুত বেয়াকৈ মানে কি লাগি যায়। যদি সেই কথা আপোনাক ক'লে হয় কেনেকুৱা লাগিলে আপুনি হয়তো ভাবি পালে হয়, কাৰণ তেওঁ বেলেগক কৈছে কোনো সেই কথা, কিন্তু দেখা শুনাত মানে চিম্পুল, কিন্তু ভাবিলে নহয় আপোনাৰ মাইণ্ডত খেলি যাব সেই কথা কি কৈছে। আৰু সেইবাবে আপোনালোকে মই ভিডিঅ'টো দেখাইছোঁ আপোনালোকক। তোমাৰ লগটো আহে নেকি মানে কেনেকৈ মানে ইনচাল কৰিছে চাওক, ইউটিউবাৰ ইউটিউবাৰ মাজত কোনে এনেকৈ ইনচাল কৰিছে। অকল মানে আসাম জেটে অকল এখন ফিল্ম বুলি প্ৰচাৰ কৰা বুলি নহয়, এই ডিম্পু বৰুৱা বহুত কামত বহুত প্ৰচাৰ চলাই আছে। ডিম্পু বৰুৱা মই বহুত ভাল পাইছিলোঁ, বহুত মানে কি কিছুমান ভাল ভিডিঅ' বনায়, সেইকাৰণে ভাল পাইছিলোঁ ডিম্পু বৰুৱাক। আৰু লগত যে আছে এইটো কি নাম আছিলে বিকাশ, মানে তাৰ ভিডিঅ' মই মিছা কৰি লাভ নাই, মই তাৰ ভিডিঅ' মই নাচাওঁ, চাবলগীয়া একো নাই। মানে কি মানুহক মানে সি ব্ৰেইনটো অলপ খাৰাপ হে কৰে, মানে উঠি অহা ল'ৰা ছোৱালীখিনি মানে মাথাৰ খাৰাপ হে, এই বাইক ল'ব, এই আমুক ল'ব, এই তুমুক ল'ব, তুমুকত যাব, তাৰ বাইক সেইখিনি কাম নাই, তাৰ আশা নাই, তাৰ ভিডিঅ' চাবলগীয়া নাই, আৰু মই তাৰ ভিডিঅ' নাচাওঁৱে। আৰু সিহঁতে মানে কি নিজৰ নিজৰ মাজতে চাওক কি মানে ইনচাল। আৰু সেইবাবে এই ভিডিঅ'টো বনালোঁ, বাকী আপোনালোকে ভাল পায় বেয়া পায় নিশ্চয় কমেণ্ট বক্সত আছে, কমেণ্টছত যি মানে মজা থাকে কমেণ্ট কৰিব, আৰু ভিডিঅ'টো মই সেইখিনি সামৰিছোঁ। বাই বাই।